বিটিআর দুই নং বোমা সমষ্টিৰ গোসাইগাঁৱৰ অন্তৰ্গত গোৱাবাৰী গাঁৱত ইউ পি পি এল দলৰ গ্ৰাম্য উন্নয়ন আলোচনা চলি থকাৰ সময়ত তুমুল মাৰপিট সংঘটিত হৈ আহত হয় লোক। জানিব পৰা মতে আজি গোৱাবাৰী গাঁৱত টি চি এল চি চেয়াৰমেন নুৰ হাছান আনচাৰীৰ উপস্থিতিত ইউ পি পি এল দলৰ গ্ৰাম্য উন্নয়ন সভা অনুষ্ঠিত হয়। উক্ত সভাত ইছলাম ধৰ্মীয় মানুহক মতাৰ কাৰণে গোৱাবাৰী ভি চি ডি চিৰ ইউ পি পি এল দলৰ চেয়াৰমেন নীল নয়ন ব্ৰহ্ম ৰাজীৱে বাধা দিয়ে আৰু ইছলাম ধৰ্মীয় মানুহক বিভিন্ন অশ্লীল গালি দিয়ে। কিন্তু একে গাঁৱৰে ইউ পি পি এল দলৰ কৰ্মী বিষ্টিৰাম ব্ৰহ্ম নামৰ যুৱকজনে ভি চি ডি চিৰ চেয়াৰমেন নীল নয়ন ব্ৰহ্ম ৰাজীৱৰ মন্তব্যক প্ৰতিবাদ কৰাৰ কাৰণে আৰু ইছলাম ধৰ্মীয় মানুহক লগত ৰাখি সভা কৰাৰ আহ্বান জনোৱাৰ কাৰণে ভি চি ডি চিৰ চেয়াৰমেন নীল নয়ন ব্ৰহ্মই সভাত চলি থকাৰ সময়ত ফোনযোগে 7-8 ভাৰতীয় দুৰ্বৃত্ত মাতি আনি বিষ্টিৰাম ব্ৰহ্ম নামৰ যুৱকজনক প্ৰহাৰ কৰে আৰু প্ৰাণে মৰাৰ প্ৰচেষ্টা চলায়। বৰ্তমান বিষ্টিৰাম ব্ৰহ্ম সংকটজনক অৱস্থাত গোসাইগাঁৱৰ আৰ এন বি চিভিল হস্পিটেলত চিকিৎসাধীন হৈ আছে। এতিয়া কথা হ'ল যে ইউ পি পি এল চৰকাৰে শান্তি সম্প্ৰীতি আৰু উন্নয়নৰ কথাকৈ বিভিন্ন সংবাদ মাধ্যমৰ আগত ভাষণ দি সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰি দিয়েই ইউ পি পি এল চৰকাৰৰ কৰ্মী আৰু বিভিন্ন পদবীধাৰী নেতাই এনেধৰণৰ ঘটনা সংঘটিত কৰিলে বাকী জনতাই কি কৰিব। এই ইউ পি পি এল চৰকাৰৰ দিনত কিমান সুৰক্ষিত আছে ইউ পি পি এল কৰ্মী আৰু বি টি আৰ অঞ্চলৰ জনতা, সেইটো এই ঘটনা চালেই বুজা যায়। গোসাইগাঁৱৰ পৰা সাইফুল্লাহ হাছানৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। আমাৰ ছেলে ঘটনাটো হৈছে যে চেয়াৰমেন মিটিং থাকাইছিল, কিভাবে কি কি মিটিং থাকাইছিল, কি কৰিলে, হ্যাঁ গোৱাবাৰী, হ্যাঁ এটা আমাৰ ল'ৰা হ'ল ইউ পি পি এল, হ্যাঁ কোনে মাৰিব, মানে যে চেয়াৰমেন দেখাইছে, ফাটিৰ মানুহ দেখাইছে, ফাচন খেপাইছিলো পেঠা চাবা, হ্যাঁ কিরকম চিনবে, খালা কাপড় ডাকছে, মুখ বান্ধছে, খালি শুকুগুলা দেখছে, লাঠি নিয়ে আসে, সব খোসাগুলা লংপ্যান্ট শার্ট খালি খালা ফাশন ছিল, ফাশন ছিল, হ্যাঁ হ্যাঁ মাদার খোরা ফোরা জুনে তো এভাবে করছে, হ্যাঁ মাদার লড়ে খেলে দাদা ফাঁকি মাই দেবো, হ্যাঁ খেলে এরকম খোরা লাগে, বিচার কিছু যদি ভালো মতন খেবা করা লাগে, চিনি তো কিরকম ভাবে, আর যে কিবা আছে যে কি কয়, হ্যাঁ আপনার লড়া না, হ্যাঁ আমার লড়া, কি নাম লড়াটো, বিশ্রাম ব্রহ্ম, গাঁওটো আপনার গোয়াবাড়ি, কিন্তু বড় মানুহে বেলেগ মানুহ নহয়, এইটো পাৰ্টিৰ মানুহ হয়, পাৰ্টি মানুহ হয়, কিন্তু এই সেইটো ঘটনাটো হয় চেয়াৰমেনৰ ইংগিত আছে আৰু তাৰ আগতে ডবাহৰ একজন উদয় ব্ৰহ্ম আছিল, সেই উদয় ব্ৰহ্মৰ সেই তাক বিস্তীৰ ব্ৰহ্মক মানে ওচৰত যাই কিনি আঙুলো দেখাই কিনি তাক ধমকিও দেখাইছিল, তাৰ আগত আগত ধমকিও দিছোঁ, হে তাৰপিছত সিহঁতে পিছত কি বুদ্ধি চাজাই কিনি সিহঁতক মানে মাতি সিহঁতক সিহঁতক মাতি কিনি এই মানে সোনকালে মানে একদমৰে পটককৈ আহি কিনি সেই ঘটনাটো সিহঁতৰ ঘটাই দিলে, মাৰ মানুহ ড্ৰাইভাৰ লৈ 5 হৈছে, হয় ড্ৰাইভাৰ, হ্যাঁ এই মুখত মানে কলা কলা মাস্ক পিন্ধি আহিছে নহয়, ড্ৰেছত কলা কলা, কিন্তু সিহঁতৰ ডিপাৰ্টমেণ্টৰ মানুহ নহয়, চৰকাৰৰ মানুহ নহয়, সিহঁতৰ পাৰ্টিৰ মানুহ হয়, সিহঁতৰ পাৰ্টিৰ মানুহ হয়, এইটো সিহঁতো ইউ পি পি এলৰ পাৰ্টি হ'ব, ইউ পি পি এলৰ সিহঁতৰ চেয়াৰমেন কি, কিন্তু ইউ পি পি এলৰ মানুহ না, মানে আপোনাৰ চেয়াৰমেনে ভাড়া কৰি ভাড়া কৰা গুণ্ডাৰ দি কিনে ইয়াক মাৰা কৰাৰ কাৰণে মানুহ পঠাইছে, হ্যাঁ হ্যাঁ এনেকুৱা, হ্যাঁ এনেকুৱা, হ্যাঁ এই চেয়াৰমেনৰ সিটোৱে বুদ্ধি, সিহঁতৰ মানে চেয়াৰমেন মহিলাবোৰ দং, হিঞ্জাওফোৰবো দং, হোৱাফোৰবো দং, ওমফাই পাংগালফোৰখৌ মানো লিঙা হান দোনো, মুছলিম জাতিকে কেনেও দাগছে এরকম কৈছে বোলে, এই আমাৰ যেথা ডাকবার ভাবে না বোলে, মাতাৰ কাৰণে মানা কৰিছিলে, হ্যাঁ মানা কৰিছে বোলে, নাম কি আছিলে
Razi Brumo. Am adus muslim bangal eche. Manus manus. General na. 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 Azi ca, ha? Cine n-ai? Sermen ta n-ai așe. Sermen n-ai așe. Ar n-ai așe. Locul ăla sunt ce bule? Uite, bistram hoi, uite, bistram hoi, durea, dangau. Maro, maro, cuci. Azi tu vorbim la mine, mara cu targeta sa nimic. Mara, mara. Guli maro, guli maro, cuci bule. E pare, se scurea de, se scurea de. Bai, bine, să rămân cargă, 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 mancic, nu, gau, tarzăm, n-am gau, tarzăm, n-am gau, unde ne. Mă kai kai bai hulbe, kai kai umar sunge bai hulai, umar tu mar be, e din hulai unde, ratri sumai umar, mar aza be, umar. Marbe. Manu ko mara kane kuchil de khoro. Hai hai. Manus tai bolle sokta bolle mara lage. Mara lage bolle. Mane sokranto koise. Hai. Sharmener aro. Sharmener bom. Eti apni punor boro dangori osho taro amar gosai ko posho sono sono ti bisare. Etu je bhukto bhugi hoy. Er bisar to apnar ti bisare. Eta shasti sai amra. Ki karonot মুখি কারণে বা বর্ম বা আদিবাসী সদস্য কারণত এই আমাক ভালের জন্য টানছে তার জন্য কি জন্য ইয়ে কারণত মার এটা আমরা বিশেষ চাই।